Hello Indians, আজি আমি 15 আগষ্ট উপলক্ষে বাইকৰ ৰেলি এটা কৰিম ৰেলি ঠিক নহয় আমি ফুৰিব যাম কত যাও আপোনালোকে থাম্বনেইল দেখি হয়তো উমে পাইছে আজি সকলো ভাৰতীয়ৰ কাৰণে এটা গৌৰৱৰ দিন সবৰ কাৰণে এই কাৰণে ভিডিঅটো হেখলকে চাই থাকক আমি কত যাও কেনেকে যাও ভিডিঅটো দেখাম আপোনালোকক বাকী সবে আগত গৈছে আমি দুইজনে ওলালো হুকমলৰ লগত ইহতে বামুনিগাঁওখন পালে আমি এতিয়া যাম হেপী ইণ্ডিপেণ্ডেন্স ডে সকলো ইণ্ডিয়ানক ভাৰতীয়সকলক ভিডিঅটো চাই থাকক আমি মানে এতিয়া হাহিম ৰাস্তাত আছোঁ এইফালে বকো পাৰ হৈ লেফ্ট ছাইডত সোমাই যাব লাগে হাহিম এইফালে হাহিম হৈ যাম বুলি ভাবিছোঁ মানে যোৱা বছৰ গৈছিলোঁ আমি 15 আগষ্টৰ দিনাই সেইফালে দুধনৈ সেইফালেদি গৈছিলোঁ সেইফালেদি মানে পুলিচে আমাক আধাৰ পৰা ঘূৰাই পঠালে সেইকাৰণে এইবাৰ আমি হাহিম হৈ যাম বুলি ভাবিছোঁ আমি এতিয়া আহি পালোঁ হাহিম পাৰ হৈ ইফালে ৰাইট ছাইডত আহিব লাগে মেঘালয় আউটপোষ্ট এটা পায় সেইটো আউটপোষ্টটোৰ পৰা ৰাইট ছাইডত আহিব লাগে আমি লগত দুইজন অহা নাই তাহাঁতক ৰখি আছোঁ এতিয়া বৰ্তমান ৰ'দো বহুত দিছে তাৰমানে আৰু গৰমো বহুত সেইকাৰণে অলপ তাৰমানে ইয়াৰ পৰা কিবা বাহেদি পানী আহি আছে নিজৰ পৰা পানী আহিছে নেকি ইয়াতে অলপ হাত ভৰি ধুই লওঁ ভালকৈ কি মোজা চাফা পানী একদম ডাইৰেক্ট নিজৰ পৰা আহি আছে ভৰিখন ধুই লওঁ কি ঠাণ্ডা পানী কিন্তু মোজা তামাম ঠাণ্ডা পানী একদম চেঁচা ইয়াৰ পৰা বটলত দুই বটলমান পানী ভৰাই লৈ যাওঁ খাব পাৰিম পানীটো কিন্তু একদম চাফা দেই একদম নিজৰ পৰা অহা পানী ডাইৰেক্ট অহা পানী এতিয়া যাওঁ আৰু লাহে লাহে আগুৱাই থাকোঁ কিমান আৰু মানে বহুত দূৰ ৰাস্তা আৰু বাকী আছে বহুত মানে মোটামুটি ইয়াৰ পৰা হেৰিমান আছে এই 75 হ'ব নেকি সিমানমান বাকী আছে এতিয়া গৈ থাকোঁ লাহে লাহে আমি মানে মাংস বনাই লৈ আহিছিলোঁ অলপ ঘৰতে 70-75 কিলোমিটাৰমান ইয়াত দোকান চোকান একো নাপায় ভোক লাগিব বুলি ৰাস্তাত সেইকাৰণে এতিয়া ব্ৰেড লগত আমি মাংস খাই আছোঁ আমি 4 বছৰমান আগতে আহিছিলোঁ ইয়াত ইফালেদি গৈছিলোঁ আমি শ্বিলং হৈ গৈছিলোঁ ঘৰত সেইকাৰণে গম্পা কাৰণে আজি লৈ আহিছোঁ আৰু এনেকৈ আমি চালাং আহি পাইছিলোঁ সেই মাত্ৰ আমাৰ একদম আনলাকিলি এখন স্কুটি তাৰমানে পামচাৰ হ'ল গেৰেজ এখন পাইছোঁ বিচাৰি বিচাৰি এই একদম কি হ'ল পাইছিলোঁ হে হা জাগা পাইছিলোঁ হে পাইছোঁ বুলি বামচাৰটো মাৰিলোঁ আমি ইয়াতে হৈ গ'ল পাই গ'লোঁ আহি আমি এতিয়া ইয়াত এইটো চিনমা ৱাটাৰফল বুলি কয় এইটো ভিউটো দেখুৱাই আছোঁ আপোনালোকক চাই লওক বহুত ওপৰত আছোঁ কিন্তু আমি এতিয়া বহুত তলত আৰু বহুত তলত যাব লাগিব ওপৰৰ পৰা দেখাই আছোঁ অলপ অ' বহুত তলত তলত গ'লেহে তাৰমানে আমি আচল মজাটো পাম এতিয়া আমি তলত যাওঁ আপোনালোককো দেখুৱাম আমিও চাই আহোঁ অলপ এনজয় কৰি আহোঁ আমি আহি পালোঁ ফাইনেলি চাই লওক দেখাই আছোঁ আপোনালোকক মজা কিয়ে আমাৰ ওচৰতে যে ইমান এনেকুৱা ৱাটাৰফল আছে আমি দেখাই নাছিলোঁ আগতে মানে ইমান ওচৰ নহয় মানে হেৰিমান হয় আৰু আমাৰ ইয়াৰ পৰা হাইম হৈ আহিলে হয় আৰু 115 কিলোমিটাৰমান হয় আৰু দুজনী আহিলে 144 কিলোমিটাৰমান হয় এতিয়া চাই লওক চিনেমেটিক শ্বট
Nazara sao ke ekdom mane scenery kintu kobo lage bodai Meghalaya he karone bhal lage he karone mane Meghalaya bahut manu he aji tu bahut manu hoise ekdom eitu kintu rasta asil highway asil niki hetu phalke najano kintu rasta tu beake khohi ase hetu olop danger he ase kintu jaga kini bahut tolat poribo lagbo direct jodi kumbai pore eti ami goi thako lahe lahe video tu sai thako apnaloke he koleke আমি আহি আহি মানে ভিউ পয়েন্ট এটা পালো এইটো দুধনৈ আহিলেহে গম পাব মানে শালাং বা চিনমা ওয়াটারফল বা দুধনৈ আহিলে এইটো ভিউ পয়েন্ট পাব ইয়াতে সেলফি উঠিব পারে ফটো ফটো ক্লিক কৰিব পারে আপোনালোকে হে কারণে কৈ দিলু ইয়াতে চাইলো অলপ ৰখিলু ঠিক আছে তো এই দুধনৈ আহিলে এতিয়া শিলংৰ যা কথা আছিল শিলংৰ নগলো লগৰ কেইজন ৰখি আছিল আহি পালে এতিয়া যাও আৰু ইয়াত সব হোটেল চোটেল বন্ধ আজি 15 আগস্ট বুলি ধূপধারা নহলে রাজাপাড়াত আমি কিবা খাই দিম ধাবাত সময় মাল মালতো নহয় হেৰি আৰু কিবা খাই দিম আৰু বেতৰা বস্তু চাই থাকো ঘৰ পাম আৰু মোটামুটি দুঘণ্টা পিছত রাজাপাড়াতো বকো কত নাই সব বন্ধ আজি 15 আগস্ট চালা আজি 15 আগস্ট বুলি সব ধাবাবিলাক বন্ধ আছে পেটটো একদম মানে তমাম ভোক লাগি আছে দিনটো একো খোৱা নাই যিখিনি খালোঁ সেইখিনি দেখা পাইছে আৰু এতিয়া এখন পালোঁ বকো পাৰ হৈ পায় আজি প্ৰথম ফাৰ্ষ্ট টাইম সোমালোঁ সোমাম খাম মানে ফাৰ্ষ্ট টাইম ভিডিঅ'টো ঘৰ পালে শেষ কৰিম ভিডিঅ'টোত কি দেখালোঁ কি দেখাব পৰা নাই আপোনালোকে কমেণ্ট কৰি জনাব বেয়া লাগিলে কমেণ্ট কৰিব ভাল লাগিলে কমেণ্ট কৰিব আৰু লাইক কৰিব এতিয়া ঘৰ পাই ঘৰত লগ পাইছোঁ আপোনালোকক
এতিয়া আমি আহি পালোঁ ছয়গাঁও। এতিয়া ইয়াত অনুষ্ঠান চলি আছে, ৰাকেশ ৰিয়ানৰ অনুষ্ঠান চলিব। জুবিনদাৰ প্ৰগ্ৰেম হ'লে মই চালোঁ হয়, ৰাকেশ ৰিয়ানৰ গান নুশুনো সেইকাৰণে মই নাচাওঁ আৰু। এতিয়া আমি ঘৰত যাই থাকোঁ। এতিয়া আহি পালোঁ ঘৰ, ঘৰ আহি পালোঁ একদম এনাৰ্জি কমি আছে, ডাউন হৈ আছে, চুলি তুলি অৱস্থা দেখা পাইছে, একদম মানে হামি জামি চুলি একদম কপালত আহি গৈছে একদম। মই ঘৰত আহিলোঁ, লগৰ কেইজনৰ ঘৰত গ'ল, চাৰিজনমান লগৰ ঘৰত আগত আহিলে, তাৰমানে আমি অলপ দেৰিকৈ আহিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু বেয়া লাগিলে ডিছলাইক কৰি দিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। আপোনালোকে যাব পাৰি ৱাটাৰফলত, তাতে সেইটো চিনমা ৱাটাৰফল বুলি কয়, চালাঙে হয়, চালাং বুলি কয়। আৰু মানে আমি গৈ আহিলোঁ, আমি আগৰ লাষ্ট ইয়াৰ গৈছিলোঁ, 2021 গৈছিলোঁ। অলপ খেলি মেলি লাগে দেই, কথা অলপ ভুল নুবুজিলে হ'ল, 2021 গৈছিলোঁ। তেতিয়া আমাক তাৰমানে তেতিয়া মেঘালয় পুলিচে, অলপ কৰোণা টাইম আছিল, মেঘালয় পুলিচে আমাক ৰিটাৰ্ণ পঠাই দিছিলে, সেইকাৰণে আমি যাম বুলি ভাবি এতিয়া তাৰমানে 2022 আমি গৈ আহিলোঁ, মানে চাই আহিলোঁ। ভিডিঅ'টো চাই গমেই পালে মানুহ বহুত হৈছিল, কিন্তু একদম মানে ছয়গাঁৱত ৰাসত যেনেকৈ মানুহ হয় তেনেকুৱা মানুহ হৈছিল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি বেলেগ এটা দবাই দিব। আজিলৈ মানে ভাগৰ লাগিছে, এতিয়া গা চা ধুই ভাতটো খাই ল'ম মই। গুড নাইট, গুড নাইট মানে কেতিয়া চাই আছে ভিডিঅ'টো নাজানো। বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম হা।